নমস্কাৰ বন্ধুসকল, আজি ভিডিঅ'ত আমি অসম চৰকাৰৰ অৰুণোদয় যোজনাৰ হিতাধিকাৰী তালিকা কেনেকৈ পৰীক্ষা কৰিব পাৰি সেই বিষয়ে জানিম। অৰুণোদয় যোজনাৰ জৰিয়তে মহিলাসকলক প্ৰতি মাহে আৰ্থিক সাহায্য প্ৰদান কৰা হয়। যদি আপুনি এই যোজনাৰ লাভ ল'ব বিচাৰে তেন্তে আপোনাৰ নাম হিতাধিকাৰী তালিকাত আছে নেকি পৰীক্ষা কৰিবলৈ এই ভিডিঅ'টো চাওক। অৰুণোদয় আঁচনিটো কি? অৰুণোদয় আঁচনি হৈছে অসম চৰকাৰৰ এক আৰ্থিক সাহায্য কাৰ্যসূচী। ইয়াৰ জৰিয়তে প্ৰতিগৰাকী মহিলাক প্ৰতি মাহে 1200 টকা আৰ্থিক সাহায্য প্ৰদান কৰা হয়। এই আঁচনিৰ মূল উদ্দেশ্য হৈছে মহিলাসকলক আৰ্থিকভাৱে স্বাৱলম্বী কৰা। এতিয়া আপুনি হিতাধিকাৰী তালিকা কেনেকৈ পৰীক্ষা কৰিব? বৰ্তমানলৈকে এই আঁচনিৰ হিতাধিকাৰী তালিকা আপুনি অনলাইন পৰীক্ষা কৰিব নোৱাৰে। আপুনি অফলাইন গৈ পেলাই আপুনি পৰীক্ষা কৰিব লাগিব। অফলাইন মানে পঞ্চায়ত, নহ'লে আপুনি ব্লক লেভেলত গৈ আপুনি পৰীক্ষা কৰিব লাগিব আপোনাৰ লিষ্টৰ নাম আছে নাই। আৰু কেইদিনমানৰ পিছত আপোনাৰ চৰকাৰে এটা ৱেবছাইট উলিয়াইছে orunodoi.in। এই ৱেবছাইটটোত গৈ আপুনি পৰীক্ষা কৰিব পাৰিব, কিন্তু বৰ্তমানলৈকে ৱেবছাইটটোৰ কাম চলি আছে। ৱেবছাইটটোৰ কাম হোৱা নাই, অকল ডমেইনটোহে আহিছে, বাকী আপোনাৰ কাম একোৱেই হোৱা নাই। যেতিয়া নেকি কাম হ'ব তেতিয়া আপুনি গৈ আপোনাৰ হিতাধিকাৰী তালিকা আপুনি অনলাইন নিজে চেক কৰিব পাৰিব। প্ৰথমে আপুনি অৰুণোদয় আঁচনিৰ অফিচিয়েল ৱেবছাইটলৈ যাব, যিটো নেকি orunodoi.in মই অলপ আগত ক'লোঁ। দ্বিতীয়তে আপুনি হিতাধিকাৰী তালিকা যদি চাব বিচাৰে তেতিয়া আপুনি বেনিফিচিয়াৰী লিষ্ট বুটামত ক্লিক কৰি আপুনি চাব পাৰিব। তৃতীয়তে আপোনাৰ জিলা, মহকুমা আৰু গাঁও চহৰ নিৰ্বাচন কৰিব। শেষত আপোনাৰ নামটো তালিকাত আছে নেকি চাব। যদি নামটো তালিকাত থাকে তেন্তে আপুনি এই যোজনাৰ লাভ ল'ব পাৰিব। এতিয়া যদি এই তালিকাত আপোনাৰ নাম নাথাকে তেতিয়া আপুনি কি কৰিব পাৰিব? যদি আপোনাৰ নাম তালিকাত নাথাকে তেন্তে আপুনি অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব পাৰে। আবেদন কৰিবলৈ আপুনি আপোনাৰ স্থানীয় মহকুমা কাৰ্যালয়লৈ গৈ যোগাযোগ কৰিব লাগিব। এইটোৱে আছিল অৰুণোদয় হিতাধিকাৰী তালিকা কেনেকৈ পৰীক্ষা কৰিব পাৰি এই বিষয়ে এক চমু আলোচনা। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক। কমেণ্ট লিখক আপোনাৰ নাম তালিকাত আছে নাই। ধন্যবাদ।